নমস্কাৰ বন্ধুসকল, মই ৰাজীৱ। মই আপোনালোকৰ সন্মুখত আজি এটা নতুন ভিডিঅ' বনাই লৈ আহিছোঁ বন্ধুসকল। তো ইউটিউবত কেনেকুৱাকৈ চেনেল খোলে, ইউটিউবৰ পৰা আপুনি কেনেকৈ পইচা ইনকাম কৰিব পাৰিব, সেইটো বিষয়ত মই আজি আপোনালোকক ভালদৰে বুজাই ক'ম বন্ধুসকল। গতিকে ভিডিঅ'টো অতি সহজ মাধ্যমেৰে বনাইছোঁ বন্ধুসকল। ইউটিউবত কেনেকৈ চেনেল খুলিব আৰু কেনেকৈ পইচা ইনকাম কৰিব, সেইটো বিষয়ত আজি নতুন এটা ভিডিঅ' বনাই লৈ আহিছোঁ। ভিডিঅ'টো বন্ধুসকল সকলোৰে বাবে নহয়, যিসকল বন্ধুৱে ইউটিউবত চেনেল খুলিব বুলি ভাবি আছে, ইউটিউবৰ পৰা পইচা ইনকাম কৰিব বুলি ভাবি আছে, সেইসকল বন্ধুৰ কাৰণে আজি মই এইটো এটা ভিডিঅ' বনাইছোঁ অতি সহজ মাধ্যমেৰে বন্ধুসকল। তো ইউটিউবত চেনেল খোলাৰ বাবে কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে বন্ধুসকল। তো ইউটিউবৰ টাৰ্মছ এণ্ড কণ্ডিশ্যন, ইউটিউবৰ নিয়মবিলাক আপুনি ফ'ল' কৰিব লাগিব। ফ'ল' কৰিলেহে আপুনি বন্ধুসকল পইচা পাব ইউটিউবৰ পৰা বন্ধুসকল। চ' ইউটিউবৰ মনিটাইজেশ্যন হ'লেহে আপুনি পইচা পাব। তো বন্ধুসকল আহক আমি কেনেকুৱাকৈ আপুনি ইউটিউবৰ পৰা পইচা ইনকাম কৰিব আৰু ইউটিউবত কেনেকুৱাকৈ চেনেলটো খুলিব বন্ধুসকল, সেইটো আমি ভিডিঅ'টো চাই লওঁ বন্ধুসকল। তো বন্ধুসকল আপুনি ইউটিউবত চেনেল খোলাৰ আগতে এটা কাম কৰিব লাগিব বন্ধুসকল। ইউটিউবত চেনেল খোলাৰ আগতে আপুনি এটা গুগলত একাউণ্ট খুলি ল'ব লাগিব। গুগলত একাউণ্ট খোলাৰ পিছতহে আপুনি ইউটিউবত চেনেল খুলিব পাৰিব বন্ধুসকল। তো আপুনি প্ৰথমতে গুগলত এটা একাউণ্ট খোলক, তাৰপিছতে আপুনি ইউটিউবত চেনেলটো খুলিব পাৰিব। এতিয়া মই গুগলত প্ৰথমতে একাউণ্ট খুলি লৈছোঁ বন্ধুসকল। তাৰপিছতে মই এতিয়া কি কৰিম, এতিয়া গুগল ক্ৰম ব্ৰাউজাৰত মই আছোঁ অলৰেডি। গুগল ক্ৰম ব্ৰাউজাৰত আপুনি যাই কেনে কি কৰিব লাগিব, youtube.com চাৰ্চ কৰিব লাগিব। ঠিক আছে বন্ধুসকল, youtube.com চাৰ্চ কৰাৰ পিছত এনেকুৱা এটা আপোনাৰ পেজ আহিব বন্ধুসকল। এতিয়া আপুনি কি কৰিব, ৰাইট ছাইডত এই কাৰ চিন থকাটোত ক্লিক কৰিব। তাৰপিছত আপুনি কি কৰিব, ডেস্কটপ ছাইডত লৈ আনিব। এইটো ডেস্কটপ ছাইডত লৈ অনাৰ পিছত চাওক এনেকুৱা এটা পেজ আহিছে। ডেস্কটপ ছাইডত লৈ অনাৰ পিছত আপুনি কি কৰিব, তিনিটাত ওপৰত ৰাইট ছাইডত তিনিটা ডট আছে, তিনিটা ডটৰ তলত একেবাৰে ঘূৰণীয়া কালাৰ যিটো ৰঙা ৰঙৰ হৈ আছে, সেই বটনটোত আপুনি ক্লিক কৰি দিব লাগিব বন্ধুসকল। ক্লিক কৰাৰ পিছত আপুনি কি কৰিব, ইউজ চেনেল বটনটোত ক্লিক কৰি দিব। চাওক বন্ধুসকল ইয়াতে কি আছে, ৰাজীৱছ ব্লগ লিখা আছে। তাৰমানে মোৰ গুগলত একাউণ্ট আছে, একাউণ্টৰ নাম আছে ৰাজীৱছ ব্লগ, সেইকাৰণে ইয়াতে ৰাজীৱছ ব্লগ বুলি দেখাইছে। এতিয়া কি কৰিব লাগিব, আপুনি ক্ৰিয়েট চেনেল বটনটোত ক্লিক কৰি দিব লাগিব। ক্ৰিয়েট চেনেল, এতিয়া চাওক কেনেকুৱাকৈ এটা পেজ আহে। ক্ৰিয়েট চেনেল বটনটোত ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এটা পেজ আহিলে। ইয়াতে লিখা আছে কাষ্টমাইজ চেনেল ইউটিউব ষ্টুডিঅ' বিটা বুলি লিখা আছে। আপুনি কি কৰিব লাগিব, ইউটিউব ষ্টুডিঅ' বিটাত ক্লিক কৰিব লাগিব। ইউটিউব ষ্টুডিঅ' বিটাত ক্লিক কৰাৰ পিছত চাওক কেনেকুৱাকৈ আহে। ইউটিউব ষ্টুডিঅ' বিটাত ক্লিক কৰাৰ পিছত আপোনাক কি কৰিব, এনেকুৱা এটা পেজ আছে। এতিয়া কি কৰিব লাগে, আপুনি গটেটত ক্লিক কৰি দিব লাগিব। ইয়াতে একো নাই, খালী আছে। এতিয়া আপলোড ভিডিঅ' বুলি লিখা আছে। এতিয়া আপুনি কি কৰিব, চাওক লেফ্ট ছাইডত আপোনাৰ কি কৰিব লাগিব, লেফ্ট ছাইডত যিটো তিনিটা লাইন আছে, তিনিটা লাইনৰ একেবাৰে তলত আপুনি 1, 2, 3 নম্বৰৰ তলত আপোনাৰ কি লিখা আছে, এটা ছেটিংছ অপশ্যন আছে। সেই ছেটিংছ অপশ্যনটোত আপুনি ক্লিক কৰি দিব লাগিব। এতিয়া চাওক ইয়াতে কি লিখা আছে, ক্ৰিয়েটৰ ষ্টুডিঅ' ক্লাছিক আৰু ইউটিউব ষ্টুডিঅ' বিটা। এতিয়া আপুনি ক্ৰিয়েটৰ ষ্টুডিঅ' ক্লাছিক ভাৰ্চনত লৈ আনিব লাগিব। এতিয়া আপুনি ছেভ বটনত টিপি দিব লাগিব। এতিয়া ছেটিংছ ছেভড হৈ গ'ল, যিখিনি আপুনি ছেভ কৰিছিল ছেভড হৈ গ'ল। এতিয়া নেক্সট কাম হ'ল আপোনাৰ ওপৰত যিটো চাৰ্চ অপশ্যন আছে, অপশ্যনৰ ষ্টুডিঅ' বটনটো আপুনি গুচাই দিব লাগিব। তাৰপিছতে আপুনি চাৰ্চ কৰি দিয়ক আকৌ। এতিয়া চাওক ক্ৰিয়েটৰ ষ্টুডিঅ' আহি যাব। ইউটিউব ষ্টুডিঅ' চেনেল, কাষ্টমাইজ চেনেল আৰু ক্ৰিয়েটৰ ষ্টুডিঅ'। আপুনি ক্ৰিয়েটৰ ষ্টুডিঅ' অপশ্যনটোত ক্লিক কৰি দিব লাগিব। ক্ৰিয়েটৰ ষ্টুডিঅ'ত ক্লিক কৰাৰ পিছত চাওক কেনেকুৱাকৈ আহে। এতিয়া আহিলে ন' ভিডিঅ'ছ ৱেৰ ফাউণ্ড, তাৰমানে কোনো এটা ভিডিঅ' আপলোড হোৱা নাই এতিয়ালৈকে। ঠিক আছে বন্ধুসকল, এতিয়া আপুনি কি কৰিব, লেফ্টত থকা
চেনেল অপশ্যনটোত আপুনি কি কৰিব লাগিব ক্লিক কৰিব লাগিব ঠিক আছে বন্ধুসকল চেনেল অপশ্যনটোত ক্লিক কৰাৰ পিছত এনেকুৱা এটা পেজ আহিলে এতিয়া চাওক ইয়াতে কি লিখা আছে যে ৰাজীৱছ ব্লগ তাৰ তলত লিখা আছে ভেৰিফাই এই ভেৰিফাইটো আপুনি ভেৰিফাইড কৰি ল'ব লাগিব মানে ইউটিউবৰ লগত আপুনি ভেৰিফাইড হৈ ল'ব লাগিব আপুনি ভেৰিফাইড পাৰ্টনাৰ ভেৰিফাইড হৈ ল'লেহে আপোনাৰ ইউটিউবত চেনেলটো খোলা হ'ব এতিয়া চাওক আপুনি ভেৰিফাই বটনত ক্লিক কৰক ক্লিক কৰাৰ পিছত এতিয়া কি আছে এতিয়া যে টেক্স মি দ্য ভেৰিফিকেশ্যন কোড এতিয়া আপুনি এতিয়া কি কৰিব টেক্স মি দ্য ভেৰিফিকেশ্যন কোড তাৰ মানে আপুনি এইটো দিলে আপোনাৰ মোবাইলত মেছেজ আহিব আপোনাৰ মোবাইল নম্বৰটো ইয়াতে লিখিব লাগিব তাৰপিছত আপোনাৰ মোবাইলত মেছেজটো যাব এতিয়া আপুনি নিশ্চয় আপোনাৰ মোবাইল নম্বৰটো ইয়াতে কি কৰিব লিখিব তাৰপিছত আপুনি সাবমিট বটনত ক্লিক কৰি যাব ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইলত এটা মেছেজ যাব সেই মেছেজটো আপুনি OTP-টো আপুনি বহাই দিয়াৰ পিছত আপুনি আকৌ সাবমিট বটনত ক্লিক কৰি দিব বন্ধুসকল সাবমিট বটনত ক্লিক কৰি দিয়াৰ পিছত আপুনি কন্টিনিউ বটনত ক্লিক কৰিব কন্টিনিউ বটনত ক্লিক কৰাৰ পিছত এতিয়া কি হ'ল ভেৰিফাইড হৈ গ'ল বন্ধুসকল ভেৰিফাইড তাৰ মানে আপুনি ইউটিউবৰ লগত ভেৰিফাইড হৈ গ'ল এতিয়া আহিল কপিৰাইট ষ্টেটাছ কমিউনিটি গাইডলাইন ষ্টেটাছ তাৰ তলত কি আছে ইউ হেভ 0 কপিৰাইট ষ্ট্ৰাইক ইউ হেভ 0 কমিউনিটি গাইডলাইন ষ্ট্ৰাইক তে কপিৰাইট কি হয় বন্ধুসকল এতিয়া আপুনি যদি কোনোবা এটা ইউটিউবাৰৰ বা কোনোবা এটা ডাঙৰ মিউজিক কোম্পানী কোনোবা এটা ৱালপেপাৰ এনেকুৱাকৈ যদি আপুনি কপি কৰি কিনে আপুনি নিজৰ ইউটিউবৰ ভিডিঅ'ত আপুনি বহাই কপি পেষ্ট কৰি দিয়ে তেতিয়াহ'লে আপোনাৰ সেইটো কপি ৰাইট আহিব পাৰে কপিৰাইট ষ্ট্ৰাইক হ'ব পাৰে বন্ধুসকল এতিয়া যদি আপোনাৰ এটা ভিডিঅ'ত কপিৰাইট ষ্ট্ৰাইক আহি যায় আপুনি 3 মাহৰ কাৰণে আপোনাৰ পানিশমেন্ট হ'ব বন্ধুসকল 3 মাহৰ পিছত আপোনাৰ কপিৰাইট ষ্ট্ৰাইকটো আঁতৰি যাব এতিয়া হ'ল 3টা ভিডিঅ'ত যদি একেলগে আপোনাৰ কপিৰাইট ষ্ট্ৰাইক আহি যায় তেতিয়াহ'লে আপোনাৰ চেনেলটো বেন্ড হোৱাৰ সম্ভাৱনা থাকে বন্ধুসকল তাৰ বাবে আপুনি লক্ষ্য ৰাখিব লাগিব ধ্যান দিব লাগিব যাতে আপোনাৰ 3টা ভিডিঅ'ত একেবাৰে ষ্ট্ৰাইক নাহে বন্ধুসকল ঠিক আছে বন্ধুসকল এটো হ'ল কপিৰাইট ষ্টেটাছৰ বিষয় ক'লো এতিয়া হ'ল মনিটাইজেশ্যন আপুনি মনিটাইজেশ্যন কেনেকৈ কৰিব সকলোতকৈ ইম্পৰ্টেন্ট কাম আপুনি ভিডিঅ' কিয় বনাই আছে আপুনি ইউটিউবত চেনেল কিয় বনাই আছে নিশ্চয় কিবা টকা পাবলৈ ইনকাম কৰিবলৈ আপুনি ইউটিউবত ভিডিঅ' বনাই আছে নহয় জানো এতিয়া হ'ল মনিটাইজেশ্যন সকলোতকৈ ইম্পৰ্টেন্ট আপুনি মনিটাইজেশ্যনটো কেনেকৈ কৰিব চাওক তাৰ বাবে আপুনি ইনেবল বটনত ক্লিক কৰিব লাগিব ইয়াতে আছে 4টা অপচন বন্ধুসকল এপ্লাই ফৰ মনিটাইজেশ্যন ৰিড এণ্ড এগ্ৰি টু দ্য ইউটিউব পাৰ্টনাৰ প্ৰগ্ৰাম টাৰ্ম sign up for AdSense, set monetization preference, get reviewed after reaching 4,000 watts hour in the previous 12 months and 1,000 subscriber. ইয়াতে বন্ধুসকল 4টা অপচন আছে আপোনাৰ 4টা অপচন কমপ্লিট হোৱাৰ পিছতহে আপোনাৰ কিবা মনিটাইজেশ্যনটো কমপ্লিট হৈ যাব বন্ধুসকল এতিয়া প্ৰথম অপচনটো কি আছে প্ৰথম অপচনটো হ'ল আপোনাৰ ইউটিউবৰ লগত ভেৰিফাইড হোৱা পাৰ্টনাৰ হোৱা এতিয়া প্ৰথম অপচনটোত ষ্টাৰ্ট বটনত ক্লিক কৰি দিয়ক এতিয়া চাওক ইয়াতে আপুনি কি কৰিব লাগিব খালী বাকচত আপুনি টিক মাৰ্ক কৰি দিব লাগিব খালী বাকচত টিক মাৰ্ক কৰি দিয়াৰ পিছত আপুনি কি কৰিব লাগিব আই একসেপ্ট বটনত ক্লিক কৰি দিব লাগিব আই একসেপ্ট বটনত ক্লিক কৰাৰ পিছত চাওক কেনেকুৱা আহে আই একসেপ্ট বটনত ক্লিক কৰাৰ পিছত আপোনাৰ প্ৰথম অপচনটো ক্লিয়াৰ হৈ গ'ল আপোনাৰ প্ৰথম অপচনটো ইউটিউব পাৰ্টনাৰ প্ৰগ্ৰাম টাৰ্মছ একসেপ্টেড হৈ গ'ল এতিয়া আহিল সাইন আপ ফৰ এডসেন্স আপুনি এডসেন্স একাউণ্ট কেনেকুৱাকৈ খুলিব বহুত ইউটিউবাৰ্ছৰ নতুন ইউটিউবাৰ্ছৰ কিছুমান প্ৰব্লেম থাকে যেনেকুৱাকৈ বহুত কুৱেশ্যন আহিছিল যে ইউটিউব একাউণ্ট খোলাৰ সময়তে আমি এডসেন্স একাউণ্ট খুলিব লাগিব না নহয় এতিয়া পিছতো একাউণ্ট খুলিব পাৰিম বন্ধুসকল আপোনাৰ ইচ্ছা আপুনি যদি ভাবে যে মই ইউটিউব চেনেল খোলাৰ পিছতহে এডসেন্স একাউণ্ট খুলিম আৰু নহ'লে ইউটিউব চেনেল খোলাৰ সময়তহে মই এডসেন্স একাউণ্ট খুলিম আপুনি যেতিয়া খুলিব পাৰে এতিয়া চাওক ষ্টাৰ্ট বটনত আপুনি টিপি দিয়ক এডসেন্স একাউণ্ট খুলিব হ'লে
নেক্সট বটনত টিপি দিব লাগিব আপোনাৰ নেক্সট বটনত নেক্সট বটনত টিপি দিয়াৰ পিছত আপোনাৰ এনেকুৱা এটা পেজ আহিছে চাওক বন্ধুসকল মোৰ বহুকেইটা গুগলত একাউণ্ট খোলা আছে এতিয়া কথা হ'ল আপুনি যিটো ইমেইল আইডি দি কেনে আপুনি গুগল একাউণ্ট খুলিছে সেইটো ইমেইল আইডি দি কেনে আপুনি কি কৰিব পাৰে এডসেন্স একাউণ্ট খুলিব পাৰে গতিকে মই যিটো দি ইমেইল আইডি দি একাউণ্ট খুলিছোঁ সেইটো দি মই এডসেন্স একাউণ্টটো খুলি লৈছোঁ বন্ধুসকল ঠিক আছে চাওক ইয়াৰ পিছত কি আহে এতিয়া কথা হ'ল ইয়াতে কি আছে গেট মোৰ আউট অফ এডসেন্স আপুনি ইয়েস কৰি দিব পাৰে এটো এতিয়া সিলেক্ট ইউৰ কান্ট্ৰি মইতো ইণ্ডিয়াৰ পৰা আপুনিও সাগে ইণ্ডিয়াৰ পৰা আহিছে ইণ্ডিয়াৰ পৰা বিলংস কৰা আপুনি গতিকে মই ইণ্ডিয়াত ক্লিক কৰি দিছো বন্ধুসকল ঠিক আছে ইণ্ডিয়া এতিয়া বন্ধুসকল ইয়াতে টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে কিছুমান আপুনি যদি ভাবে আপুনি পঢ়িব পাৰে কিন্তু মোৰ ইচ্ছা নাই ইমানখিনি পঢ়াৰ গতিকে মই কি কৰি আছো মই টাৰ্মছ এণ্ড কণ্ডিশ্যনত মই ক্লিক কৰি দি আছো ঠিক আছে বন্ধুসকল টাৰ্মছ এণ্ড yes I have read and accept the agreement আপুনি যদি ইচ্ছা কৰে পঢ়িব পাৰে এতিয়া ক্ৰিয়েট একাউণ্ট বটনত আপুনি ক্লিক কৰি দিয়ক ক্ৰিয়েট একাউণ্ট বটনত ক্লিক কৰি দিয়াৰ পিছত চাওক কেনেকুৱা এটা পেজ আহে গেট ষ্টাৰ্ট কৰিব লাগিব তে গেট ষ্টাৰ্ট বটনত আপুনি টিপি দিয়ক বন্ধুসকল এই পেজটো সকলোৰে বাবে বহুত ইম্পৰ্টেন্ট হয় সকলোৰে বাবে তো বন্ধু ইয়াতে কি আছে পেমেন্ট এড্ৰেছ ডিটেইল আপুনি কিয় ইউটিউবত ভিডিঅ' বনাই আছে নিশ্চয় কিবা টকা পাবলৈ আপোনাৰ কেনেকৈ টকা দিব তো ইউটিউবত এনেকৈ আপোনাৰ এড্ৰেছ দিব লাগিব ইয়াতে বহুত এড্ৰেছ আছে সিটি আছে পোষ্ট কোড আছে ষ্টেট ফোন নম্বৰ আপোনাৰ পেমেন্ট ডিটেইলছত আপুনি এনেকুৱাকৈ ইটো কি সব খালি জায়গাখিনি আপুনি ফিল আপ কৰিব লাগিব ফিল আপ কৰি কিনে আপুনি সাবমিট বটনত ক্লিক কৰি দিব বন্ধুসকল তো বন্ধুসকল আপুনি পেমেন্ট ডিটেইলছটো ফিল আপ কৰি কিনে আপুনি সাবমিট বটনত ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এটা পেজ আহিছে বন্ধুসকল তো আপোনাৰ হেৰি হৈ গ'ল এডসেন্স ৰিকুৱেষ্টেড কমপ্লিট হৈ গ'ল আপোনাৰ এডসেন্স ৰিকুৱেষ্ট কমপ্লিট হৈ গ'ল এতিয়া বাকি থাকিল 3 নম্বৰ অপচন সেট মনিটাইজেশ্যন প্ৰিফাৰেন্সটো কেনেকুৱাকৈ চাওক তাৰ বাবে ষ্টাৰ্ট বটনত ক্লিক কৰি দিব লাগিব এটা বন্ধুসকল আপুনি ইউটিউবত বহুতো ভিডিঅ' চায় এতিয়া কথা হ'ল আপোনাৰ এডভাৰটাইজবিলাক কেনেকুৱা টাইপৰ হ'ব ইউটিউবত যেতিয়া আপুনি কেতিয়াবা ভিডিঅ' চাব ইউটিউবত ভিডিঅ' চোৱাৰ লগে লগে মাজে হয়তো বা ইউটিউব ভিডিঅ' চোৱাৰ পিছত কেতিয়াবা এটা এডভাৰটাইজ আহে এই এডভাৰটাইজ আহিলেহে আপোনাক ইউটিউব কোম্পানী আপোনাক কি দিব পইচা দিব বন্ধুসকল এতিয়া এডভাৰটাইজটো কেনেকুৱা টাইপৰ হ'ব ভিডিঅ'ৰ মাজত ভিডিঅ'ৰ আগত না ভিডিঅ'ৰ পিছত সেই গোটেইখিনি এতিয়া আছে এতিয়া ইয়াতে আপুনি একো কৰিব নালাগে অকল কৰিব লাগে আপুনি সেভ বটনত টিপি দিব লাগিব সেভ বটনত টিপি দিয়াৰ পিছত আপোনাৰ কি হ'ল তিনিটা অপচন কমপ্লিট হৈ গ'ল এতিয়া বাকি থাকিল 4 নম্বৰ অপচন তে বন্ধুসকল এতিয়া অলপ ধ্যান মনোযোগেৰে কথাখিনি শুনিব বন্ধুসকল 4 নম্বৰ অপচনটো আপোনাৰ এতিয়া কমপ্লিট নহয় কেতিয়া কমপ্লিট হ'ব আপোনাৰ 1 বছৰত কি হ'ব 12 মাহত কি কৰিব লাগিব 4000 ওয়াটস আৰু 1000 সাবস্ক্ৰাইব বনাব লাগিব তাৰ পিছতে আপোনাৰ এটো মনিটাইজেশ্যন হৈ যাব আপোনাৰ মনিটাইজেশ্যন কমপ্লিট হোৱাৰ পিছতহে আপুনি ইউটিউবৰ পৰা পইচা পাব বন্ধুসকল এতিয়া 1 বছৰত আপোনাৰ 4000 ওয়াটস টাইম আৰু 1000 সাবস্ক্ৰাইবাৰ বনাব লাগিব তাৰ পিছতে আপোনাৰ কি হ'ব ইউটিউবত মনিটাইজেশ্যন কমপ্লিট হৈ যাব বন্ধুসকল ইটো হল আপোনাৰ চেনেল কেনেকৈ খুলে এইখিনি লৈকে ইয়াতে ভিডিঅ' এতিয়া নেক্সট কাম হল যদি আপুনি ইউটিউবত যেটো নাম ইউটিউবৰ চেনেল যেটো নাম আপোনাৰ চেনেলটোৰ যেটো নাম যদি আপুনি চেঞ্জ কৰিব বিচাৰে তেতিয়া হলে কি কৰিব তেতিয়া হলে আপুনি কি কৰিব লেফটত থকা মনিটাইজেশ্যনৰ দুটা অপচনৰ তলত এডভান্স বটনটোত আপুনি ক্লিক কৰি দিব এডভান্স বটনটোত ক্লিক কৰাৰ পিছত এনেকুৱা এটা পেজ আহিলে সব বন্ধুসকল একাউন্ট ইনফৰমেশন আছে তাৰ পিছত আছে কি ৰাজীৱস ব্লগ তাৰ লগত আছে চেঞ্জ যদি আপুনি চেঞ্জ কৰিব বিচাৰে চেঞ্জ অপচনত ক্লিক কৰি দিব আৰু নতুন এটা নাম বিচাৰি উলি তাতে আপুনি বহাই দিব আৰু সেভ বটনত ক্লিক কৰি দিব বন্ধুসকল
তাৰ পিছতহে আপোনাৰ সেভটো চেঞ্জ হৈ গ'ল বন্ধুসকল এতিয়া বন্ধুসকল এইখিনিলৈকে এতিয়ালৈকে এইখিনি ভিডিঅ' হেক চেনেলটো কেনেকুৱা খোলে আৰু আপোনাৰ নামটো কেনেকুৱাকৈ চেঞ্জ কৰিব গোটেইখিনি আপোনাক ভালদৰে বুজাই ক'লো বন্ধুসকল এতিয়া কথা হ'ল বন্ধুসকল যদি মোৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে যদি মোৰ এই ভিডিঅ'টোত যদি আপুনি সন্তুষ্টি পাইছে এই ভিডিঅ'টোৰ দ্বাৰা যদি আপোনাৰ কিবা এটা কাম হৈছে তেতিয়াহ'লে আপুনি কি কৰিব বন্ধুসকল লাইক কৰক শ্বেয়াৰ কৰক ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটোক দবাই দিয়ক যাতে বেল আইকনটো দবালে কি হয় বন্ধুসকল মই যেটো পিছলৈ যিবিলাক ভিডিঅ' বনাই আনিম আপোনালোকৰ কাৰণে ভাল ভাল ভিডিঅ' বনাই আনিম পিছলৈ সেই গোটেইখিনি ভিডিঅ' আপুনি বেল আইকনটো দবাই দিলে কি হ'ব আপোনাৰ তাতে প্ৰথমতে ভিডিঅ'খিনি গুচি যাব বন্ধুসকল সো বন্ধুসকল আপোনালোকে প্লিজ আপোনালোকে সাবস্ক্ৰাইব আৰু লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বেল আইকনটো দবাবলৈ নাপাহৰিব বন্ধুসকল তো আজিলৈকে এইখিনি আৰু বেছি একো নকওঁ বন্ধুসকল ধন্যবাদ